ไม่เดียกถ้าก็เรียกตอนนี้เหนื่อยตอนนี้เหนื่อยกดกลับมาหน่อยกดกลับมาหน่อยโอ้ยมาๆๆมาๆไม่ใช่จ้ะইটো কেনেকে জানো চাকি দি আছিল এই পর্দাটোৰ ওচৰতে আছিলে পর্দাটোৰ কেনেকে লাগিলে মই নিজে কব নোৱাৰো পর্দাটো লাগি কিনে গুটে ঘৰতে ধৰিলে কাগজো আছিলে তাত খুব কম সময়ৰ ভিতৰত একদম এক ছেকেণ্ডত ইমান ধৰি ললে বুলি মই গমেই নাপাওঁ নেকি আৰু ছোৱালীজনীৰ কাৰণে বনাত মেলি থৈছিলোঁ বিয়াৰ ঠিক ঠাক কৰিছিলোঁ সেইবিলাকো মোৰ চব জ্বলি মেলি শেষ হৈ গ'ল যিমান টকা থৈছিলোঁ সেই টকাখিনিও শেষ হ'ল কাপোৰ চাপোৰ এতিয়াতো মোৰ পইচাই থৈছিলোঁ 5,00,000 পইচা থৈছিলোঁ চব জ্বলি একো উলিয়াব নোৱাৰিছোঁ সোমাব সোমাবই নোৱাৰোঁ কেনেকৈ সোণৰণো বনাইছিলোঁ পইচাটো কেচ জ্বলিলে এফালে সোণৰো বনাই থৈছিলোঁ সেইবিলাকো জ্বলি শেষ হৈ গ'ল এই গধূলি সময়ত চাকি বাতি দিয়া হৈছে 6টামান বাজিছে 6:30 সেনেকৈ হৈছে লগে লগে আহিছে ফোন কৰিছে চিলিণ্ডাৰটো পিছতে বাছ হ'ল এনেই একো নাই এই যে মানে চাকি দিওঁতে গধূলি সেই তেনে কেনেকৈ জানো পৰ্দাটো লাগিলে মই নিজে গম নাপাওঁ চাকিটো দি মই ভিতৰফালে গ'লোঁ ছোৱালীজনী একফালে দেখা পাই পিনি লগালগ মই ফায়াৰ ব্ৰিগেডলৈ ফোন কৰিলোঁ ফায়াৰ ব্ৰিগেড ইতিমধ্যে 6 মিনিটত আহি পাই গ'লহি পাই যোৱাৰ পাছত আমি গৃহস্থক সোধোঁতে তেওঁলোকে ক'লে যে কি দীপাৱলী চাকি জ্বলোৱা আছিলে চাকিখন কেনেকৈনো উফৰি আহি পিনি বোলে তাহাঁতৰ দোকানৰ কাগজৰ দমৰ ওপৰত পৰিলে বা ভিতৰৰ পৰা ওলাই আহি দেখিলে বোলে কাগজৰ দমটো ধমধমকৈ জুই লাগি পিনি বাঁহৰ বেও লাগিয়েই গ'ল তাৰমানে সিহঁতি যেনিজনী খবৰ দিওঁতে মানে মানুহ আহি নৈ পাওঁতে আমি আহি পালোঁহি পিছত নোৱাৰিলোঁ জুই বিৰাট ডাঙৰ হৈ গ'ল তাৰপাছত অলপ দিন পাছত চিলিণ্ডাৰ ভৰা হ'ল পেট্ৰল ডিজেল মানে কেতিয়াবা নাই ষ্টক নাই বোলে পেট্ৰল ডিজেলৰ ষ্টক নাই পেট্ৰল ডিজেল বিক্ৰী কৰে কেতিয়া যেতিয়া নেকি ধৰি লওঁ তাহাঁতৰ আমাৰ ওচৰবোৰ ক'তো তেল নাইকিয়া হ'লে ক'ৰবাৰ পৰা আনি পিনি কেতিয়াবা ক্ৰাইচিছটো ফুৰাই এনেই ধৰি লওক ডিপু খোলা থাকিলে নিবিকে অসমৰ চকমনো থাকিলে মানে সিহঁতি অলপ চলপ আনি ক্ষয়ক্ষতি হ'ব এইটো এপ্ৰক্সিমেটটো ইহঁতৰ আজি বহুত আজি ধৰি লওক আজি 20 বছৰ ধৰি মই ইয়াত পাইছোঁ সিহঁতক দোকানদাৰী কৰি আছে সিহঁতি কমপ্লিট ৰেচিডেণ্ট তাহাঁতৰ সা সম্পত্তি চব আছিলে গেলামালৰ দোকানৰ লগতে ষ্টেচনাৰী চব আছিলে এপ্ৰক্সিমেট 10,00,000ৰ ওপৰত হ'ব লাগে 10,00,000 মানুহ হতাহত হোৱা নাই।